টেঙেচি মানিমুনি সৰু মানিমুনি বৰ মানিমুনি মানে অলপ পালোঁ আচলতে আমাৰ টাবতে লাগি আছিলে ধুনীয়াকৈ আৰু কালি যে কচু ভিডিঅ'টো দিছিলোঁ কচু বুটলিবলৈ যাওঁতে তাতো দেখিলোঁ কেইডালমান বোলো আজি বুটলি আনো বহুত বেছি নাপালোঁ বাৰু তথাপিও ল'ৰাটোক মাছৰ সৈতে বনাই খুৱাব পাৰোঁ এইবোৰ আচলতে পাবলৈকে নাই টাউনবোৰততো একেবাৰেই নাই আগতে যে মাহঁতে বনাই খুৱাই ইমান ভাল লাগে আজিকালি ল'ৰা ছোৱালীবিলাকে খাবলৈ নিবিচাৰে আচলতে মই কিন্তু ভাল পাওঁ এইটো খাবলৈ ধুনীয়াকৈ ধুই মেলি থৈছোঁ এডাল হুল জানো ক'ৰ পৰা ওলালে আৰু এবাৰ ধুই দিব লাগিব ধুনীয়াকৈ ধুই মেলিয়ে থৈছিলোঁ আৰু আগতে যে মই স্কুল বন্ধ হ'লেই মানে বেলেগৰ মানে আমাৰতো বাৰু খেতি নাছিলেই পথাৰলৈ যাওঁ আৰু পথাৰত ধুনীয়াকৈ তাৰপৰা একদম এই হেৰিবোৰ থাকে যে আলিবোৰ থাকে নহয় আলিবোৰতে ঢেৰ থাকে মানে এনেকুৱা একদম ধুনীয়াকৈ উলিয়াব পাৰি ইয়াততো মানে আমাৰ ভালকৈ উলিয়াবও নোৱাৰিলোঁ যিকেইডাল পালোঁ সেইকেইডালে আনিলোঁ মই মানে সেনেকৈ আলিবোৰৰ পৰা আনো আৰু এসোপামান আনো আৰু মায়ে তাৰপিছত নহৰু দি পেলাই মাছ নিদিয়েই জাষ্ট সেনেকৈ জোল বনাই দিয়ে ইমান ধুনীয়া লাগে খাই আজি ভাবিলোঁ এয়া ল'ৰাটোকে বনাই দিওঁ যিহেতুকে বহুত বেছি নাপালোঁ আমাৰ কাৰণে নহ'ব অকণমান হ'বগৈ এইটো বইল কৰি দিয়াৰ পিছত একদম অকণমান হয়গৈ নহৰু দি তেল মাৰি দি মাছৰ সৈতে বনাই দিম তাক এইবোৰ খালে ল'ৰা ছোৱালী ভালেই কিবা আগতেও খাইছে বেয়া নাপায় বাৰু তাকে আপোনালোকে বাৰু খাইছেনে এনেকৈ আৰু আপোনালোকৰ ল'ৰা ছোৱালী খুৱাইনে বাৰু যদি নাই খুৱাব বহুত ভাল এনেইতো কেঁচাকৈ ৰস উলিয়াই খালেতো আৰু ভাল মানিমুনি শাকৰ জোল এপিচ মাছ দি দিছোঁ বিশেষকৈ মানে ল'ৰাটোৰ কাৰণে আমি নেখাওঁ মানে আৰু আজি সোমবাৰ বিশেষকৈ আমি নেখাওঁৱেই সেইকাৰণে তাৰ কাৰণে বনাইছোঁ